Hello friends, মই আজি কঁঠালৰ মুচিৰে সবজি বনাম বুলি ভাবিছো। আহকচোন এতিয়া মই কি কৰো আপোনালোকক দেখুৱাই যাম। চাকচোন মোৰ তৰকাৰীখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে? ভাল লাগিছে যদি লাইক শেয়াৰ কমেন্ট কৰিব আৰু যদি কোনোবা নতুন হয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। কঁঠালখিনি মই এতিয়া বইল কৰি লম। বইল কৰোতে মই ইয়া প্ৰেছাৰ কুকাৰ দি দিছো আৰু অকণমান তেল দিছোঁ আৰু তেলতে মই এখিৰা তেজপাত আৰু অকণমান লং ইলাচি গুড়ি দি দিছোঁ। তেতিয়া আমাৰ বইল কৰোঁতে ফ্লেভাৰটো ভাল হয়। এতিয়া মই ইয়াত অকণমান সোৱাদ অনুসৰি নিমখ দিছোঁ, অকণমান হালধি গুড়ি দিছোঁ আৰু অকণমান পানী দি মই এইখিনি ভালদৰে বইল কৰি ল'ম। বইল কৰোঁতে তেজপাত আৰু লং ইলাচি দিলে আমাৰ খাবলৈ খুব সোৱাদ হয়। এতিয়া মই এইখিনি দুটা চিটি আহিবলৈ দিম। ঢাকনখন লগাই দিছোঁ। দুটা চিটি অহাৰ পাছত মই এইখিনি নমাই দিলোঁ আৰু এতিয়া ঠাণ্ডা হোৱাৰ পাছত মই এইখিনি উলিয়াই লম। তাৰ বাবে মই এটা বলত চাকনিখন পাতি দিছোঁ। এতিয়া এইখিনি মই ঠাণ্ডা হৈ গ'ল। এতিয়া এইখিনি ভালদৰে বনাম। কঁঠালৰ আঞ্জাখিনি মই বনাবৰ বাবে অলপমান আদা নহৰু পেষ্ট লৈছোঁ। 3টামান পিঁয়াজ মই পেষ্ট কৰি লৈছোঁ। কেঁচা জলকীয়া পেষ্ট, সৰু সৰু কণ বিলাহীৰ পেষ্ট। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই কঁঠালখিনি বনাবৰ বাবে গেছৰ ওপৰত এখন কেৰাহী পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাত মই অকণমান মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাত মই পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ। এইখিনি মই ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। ভাজি লোৱাত মই বিলাহীৰ পেষ্টখিনি দি দিছোঁ। আৰু ইয়াতে মই আদা নহৰু পেষ্ট অকণ দিছোঁ আৰু কেঁচা জলকীয়াৰ পেষ্ট অকণ দিছোঁ। এইখিনি মই ভালদৰে লৰাই দিম। হালধি পাউডাৰ দিছোঁ আৰু এচামুচ কাশ্মীৰী মিৰ্চ দিছোঁ কালাৰটো ভাল হ'বৰ বাবে। এচামুচ ধনিয়া পাউডাৰ দিছোঁ। এচামুচ জিৰা পাউডাৰ দিছোঁ। পানী দিছোঁ। মছলাখিনি মই ভালদৰে ভাজি ল'ম। সেয়া মছলাখিনি ভজা হৈ গ'ল। ইয়াৰ পৰা এটা ধুনীয়া গোন্ধ আহিছে আৰু চাওকচোন তেলখিনি ফুটি ওলাইছে। এতিয়া মই কঁঠালৰ টুকুৰাকেইটা দি দিম আৰু এতিয়া ভালদৰে লৰাই দিম।
মই ইয়াত নিমখ ব্যৱহাৰ নকৰোঁ, কিয়নো বইল কৰোঁতে মই নিমখ আৰু তেজপাত দি থৈছিলোঁ। সেয়েহে লং ইলাচি আৰু তেজপাত মই নিদিওঁ। এইখিনি ভালদৰে মজিবৰ বাবে মই অকণমান পানী ইউজ কৰিব লাগিব। মই যিখিনি বইল কৰা পানী আছিল সেইখিনিকে দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে ইয়াত লৰাই দিছোঁ। এতিয়া মই ঢাকন দি গেছৰ ফ্লেমটো অকণমান কমাই দিম। 5 মিনিটৰ পাছত মোৰ এয়া চব্জিখিনি অকণমান ইয়াত লৰাই দিওঁ। সেয়া চাওকচোন ইমান ধুনীয়া হৈছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই আছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যদি কোনোবা নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এই আৰু 5 মিনিটমান এইখিনি ভালদৰে মজিব দিম। পুনৰ মই এয়া ঢাকনখন লগাই দিছোঁ। সেয়া চাওকচোন মোৰ চব্জিখিনি প্ৰায় হৈয়ে গ'ল। দেখাটো বহুত ধুনীয়া হৈছে আৰু গোন্ধটো ইমানেই মজা লাগিছে, একদম খাওঁ খাওঁ হৈছে। আপোনালোকেও বনাবচোন এবাৰ, কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। সেয়া মোৰ তৰকাৰীখিনি ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিওঁ। এয়া চাওকচোন মোৰ তৰকাৰীখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে? ভাল লাগিছে যদি লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যদি কোনোবা নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।